হে এস্পিৰেণ্ট তোমালোকৰ ফালৰ পৰা বহুতেই মোক সুধি আছিলা গ্ৰেজুৱেশ্যনৰ কাৰণে প্ৰগ্ৰাম সিলেক্ট কৰাৰ অফিচিয়েলি ডেট কেতিয়া এনাউন্স হ'ব তো ফাইনেলি ডেট আহি গ'ল 12 মেৰ পৰা 22 মেলৈ তোমালোকে প্ৰগ্ৰামবোৰ সিলেক্ট কৰিব পাৰিবা মানে হাতত সম্পূৰ্ণ 10 দিন আছে তো ভাবি চিন্তি তুমি কি মেজৰ ল'ব বিচাৰা বা কি মাইনৰত ৰাখিবা কোনখন কলেজত পঢ়িব বিচাৰা গোটেইবিলাক ভাবি চিন্তি সিলেক্ট কৰিব পাৰিবা আৰু তোমালোকে টোটেল 6খন কলেজ সিলেক্ট কৰিব পাৰিবা তো তাৰ পিছত যদি কিবা কাৰণত তোমাৰ ভুল হয় ধৰিলা তোমাৰ মেজৰ ল'বৰ মন আছিল ইকোনমিক্সত কিন্তু তুমি এডুকেশ্যন সিলেক্ট কৰি দিলা বা মাইনৰ সাবজেক্টটো তোমাৰ মনৰ পছন্দত হোৱা নাই তেতিয়া তুমি কাৰেকচনৰ কাৰণে সময় পাবা 23 আৰু 25 মেৰ ভিতৰত এই 23 পৰা 25 সময়খিনিৰ ভিতৰত তোমাৰ যিকোনো ভুলে তুমি ঠিক কৰিব পাৰা ধৰিলা তোমাৰ কিবা কাৰণত মাৰ্ক দিওতে ভুল হ'ল বা মাৰ্কশিট সাবমিট কৰোতে ভুল হৈছে তো তেনেকুৱা ধৰণৰ ডেট অফ বাৰ্থ দিওতে ভুল হ'ল তেনেকুৱা ধৰণৰ সকলোবিলাক ভুল তুমি এই 23 পৰা 25 ভিতৰত কাৰেকচন কৰিব পাৰিবা 26 পৰা 28 মেৰ ভিতৰত কলেজে এই গোটেইবোৰ চেক কৰিব 29 মেৰ পৰা 1 জুনৰ ভিতৰত ফাৰ্ষ্ট মেৰিট লিষ্ট তেওঁলোকে প্ৰিপেয়াৰ কৰিব আৰু তোমালোকে চেক কৰিব পাৰিবা জুন মাহৰ 2 তাৰিখে যদি তোমাৰ নামটো ফাৰ্ষ্ট মেৰিট লিষ্টত আহিছে তেনেহলে তুমি 4 পৰা 6 জুনৰ ভিতৰত এডমিশন ল'ব লাগিব তোমালোকৰ মাজৰ পৰা যিবোৰৰ ফাৰ্ষ্ট মেৰিট লিষ্টত নাম নাহিল তোমালোকে ইমান বেছি ভয় খাব নালাগে কাৰণ তেওঁলোকে 8 জুনত এগেইন সেকেন্ড মেৰিট লিষ্ট প্ৰিপেয়াৰ কৰিব আৰু তোমালোকৰ কাৰণে 9 জুনত ৰিলিজ কৰি দিব তো 10 পৰা 12 তাৰিখৰ ভিতৰত জুন মাহৰ তোমালোকে সেকেন্ড মেৰিট লিষ্টত নাম আহাবোৰে এডমিশন ল'ব পাৰিবা সেকেন্ড এডমিশন হোৱাৰ পিছতো যদি সিট কেইটা ফুল নহয় তেনেহলে কলেজে স্পট এডমিশন কন্ডাক্ট কৰে তো তোমালোকৰ স্পট এডমিশন হ'ব 15 তাৰিখে জুন মাহৰ 15 তাৰিখে I hope তোমাৰ ফৰ্ম ফিলআপ আৰু এডমিশনৰ ওপৰত কেতিয়া ষ্টাৰ্ট হ'ব ফৰ্ম ফিলআপ কেতিয়া কৰিবা সকলোবোৰৰ ওপৰত এটা ক্লিয়াৰ আইডিয়া হ'ল আৰু ভিডিঅটো যদি ইনফৰ্মেটিভ টাইপ লাগে তেনেহলে লাইক শেয়াৰ কৰিবা আৰু কিবা ডাউট থাকিলে কমেন্ট সেকশনত জনাবা লগতে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিবা এণ্ড থ্যাঙ্কস ফৰ ওয়াচিং